12 লাখ টকা খরচ করে মানু হল গই কুকুর সাইঠেঙ্গত খোজ কাঢ়িছে আডিঙিত লিশ আছে কুকুরৰ দৰে ট্ৰিক্স কৰিছে কোনো আসলতে পার্থক্য আপুনি ধৰিব নোৱাৰিব আজব অদ্ভুত আচৰিত হোৱা জিয়ে নকক কিয় জিয়ে নাভাবক কিয় কিন্তু এআই আসলতে সত্য দেখিলে আপুনি ধৰিবই নোৱাৰিব যে এয়া মানু নে এয়া কুকুর আৰু এই ধৰণে এই ব্যক্তি গৰাকী ইতা গুটেই বিশ্বব্যাপী চৰ্চিত হৈছে গুটেই বিশ্বতে তেওঁৰ ভিডিঅ' হৈ পৰিছে ভাইৰেল কথাটো এনেকুৱা যে মানুহজনে দীৰ্ঘদিনীয়া তেওঁৰ মনত পুহি ৰখা এটা হেঁপাহ তেওঁৰ এটা চখ তেওঁ পূৰণ কৰিবলৈ সক্ষম হৈছে আৰু এই চখটো পূৰণ কৰা তেওঁৰ আচলতে দুদিনমান হ'ল কিন্তু শেহতীয়াকৈ তেওঁ প্ৰথমবাৰৰ বাবে কৰিছে পাব্লিক এপিয়াৰেঞ্চ অৰ্থাৎ তেওঁ চখ পূৰণ কৰি কুকুৰ হোৱাৰ তেওঁ প্ৰথমবাৰলৈ পাৰ্কলৈ গৈছে আৰু সম্পূৰ্ণ এটা কুকুৰ হৈ পৰিছে গৰাকীৰ হৈতে পাৰ্কলৈ ফুৰিবলৈ যোৱা এটা কুকুৰ আপুনি এই দৃশ্যসমূহত দেখিছে আচলতে এগৰাকীয়ে সেই ব্যক্তি এজন জাপানৰ লোক তেওঁৰ পৰিচয়টো এতিয়াও আচলতে স্পষ্ট নহয় তেওঁৰ যি ছ'চিয়েল মিডিয়া একাউণ্ট সেই ছ'চিয়েল মিডিয়া একাউণ্ট আৰু একাউণ্টৰ যথেষ্ট ফলোৱাৰ্ছো আছে এই ছ'চিয়েল মিডিয়া একাউণ্টৰ নামটোৰ জৰিয়তে তেওঁ পৰিচিত বিশ্বব্যাপী বা তেওঁৰ পৰিচয় সেইধৰণে জনা গৈছে টকো বুলি তেওঁক চিনি পায় তেওঁৰ ফলোৱাৰ্ছসকলে যি টকো বৰ্তমান হৈ পৰিছে এটা কুকুৰ সৰুৰে পৰা তেওঁৰ এই মনত এই এটা চখ আছিল মনত এটা হেঁপাহ আছিল যে এদিন তেওঁ যদি এদিন কুকুৰ হ'ব পাৰিলেহেঁতেন আৰু এই চখটোকে পূৰাই তেওঁ যি আচলতে কুকুৰ হৈছে তেওঁক দেখা গৈছে যে কেৱল কুকুৰৰ দৰে তেওঁ চাৰিঠেঙত খোজ কঢ়াই নহয় তেওঁ আচলতে আন যি প্ৰকৃত কুকুৰ এই কেইটামান আন কুকুৰৰ সৈতে তেওঁ একেলগে মিলিও গৈছে এই আন কুকুৰ কেইটামানৰ সৈতে তেওঁ আনকি বন্ধুত্ব কৰিবলৈ সক্ষম হৈছে বুলিও তেওঁ দাবী কৰে আচলতে তেওঁক যি কুকুৰ হৈছে বা তেওঁ একেবাৰে তেওঁৰ মনৰ হেঁপাহ পূৰণ কৰি তেওঁ এটা কুকুৰৰ দৰে চাৰিঠেঙত খোজকাঢ়িবলৈ পাৰিছে এই কষ্টিউমটো ডিজাইন কৰিছে জাপানৰ এটা কোম্পানীয়ে 40 দিন লাগিছিল এই কষ্টিউমটো ডিজাইন কৰি উলিয়াবলৈ বৰ্ডাৰ কলি কুকুৰটোৰ জাতৰ দৰে হাইলাক এই কষ্টিউম আৰু এই কষ্টিউমটোৰ বাবে খৰচ কৰিবলগীয়া হৈছিল ব্যক্তিগৰাকীয়ে 12 লাখ টকা আজি কিছুদিনলৈ যদি আমি উভতি যাওঁ তেওঁৰ কেইখনমান ছবি পোহৰলৈ আহিছিল যে মনৰ হেঁপাহ পূৰণ কৰি তেওঁ কি ধৰণে কুকুৰৰ কষ্টিউম পৰিধান কৰি পিন্ধি তেওঁ কুকুৰৰ দৰে হৈছে কুকুৰৰ দৰে আচৰণ কৰিছে বা কুকুৰৰ দৰে একেলগে ট্ৰিক্স কৰিছে একেধৰণে কিন্তু এতিয়া তেওঁ প্ৰথমবাৰৰ বাবে যি তেওঁৰ পাৰ্কলৈ যাবলৈ সক্ষম হ'ল ইয়াত তেওঁ আচলতে তেওঁৰ ইয়াৰ কিছু প্ৰস্তুতি আছিল ইয়াৰ বাবে অৱশ্যে তেওঁ নিজৰ প্ৰকৃত পৰিচয়টো লুকুৱাইছে তেওঁৰ বন্ধু বান্ধৱৰ পৰা তেওঁৰ কলিগসকলৰ পৰা তেওঁৰ যি কাৰ্যালয়ত চাকৰি কৰে তাৰে যিসকল সহকৰ্মী তেওঁলোকে তেওঁৰ এই কথাটো নাজানে তেওঁ আচলতে ভাবে বা তেওঁ পূৰ্বৰে পৰা তেওঁৰ এটা মনক খুদুৱনি আছে যে কোনোবাই যদি তেওঁৰ এই চখটোৰ কথা গম পায় তেওঁক হাঁহিব বা তেওঁক জাজ কৰিব আৰু তাৰ পৰা আঁতৰি থাকিবৰ বাবে তেওঁ প্ৰকৃত তেওঁৰ পৰিচয়টো লুকুৱাই ৰাখিছে আৰু একেবাৰে নিকট যিখিনি তেওঁৰ বন্ধু বা তেওঁৰ পৰিয়ালৰ লোকক কোৱাৰ পূৰ্বেও তেওঁ বহুবাৰ ভাবিবলগীয়া হৈছিল যে তেওঁৰ আচলতে মনত চলি কি আছিল তেওঁৰ হেঁপাহটো কি ধৰণৰ তেওঁৰ চখটো কি ধৰণৰ নহওক টকো নামেৰে পৰিচিত এগৰাকী ব্যক্তিৰ চখটো পূৰণ হ'ল বা তেওঁৰ দীৰ্ঘদিনীয়া সৰুকালৰে পৰা তেওঁৰ মনত পুহি ৰখা হেঁপাহটো পূৰণ হ'ল কিন্তু এই কথাখিনি আচলতে বহুতৰে মাজত বিভিন্ন ধৰণে চৰ্চা লাভ কৰিছে ছ'চিয়েল মিডিয়াটো বিষয়টো হৈ আছে যথেষ্ট চৰ্চিত হয়তো আপুনিও ভাবিছে যে চখনো কি ধৰণৰ মানুহৰ থাকিব নোৱাৰে আৰু সঁচাই এই ব্যক্তিগৰাকীয়ে যেন সেইখিনি কথাকেই প্ৰমাণ কৰে